নমস্কাৰ মোৰ লগত পুনৰ এসে নতুন ভিডিঅ' আপোনালোকৰ মাজত আৰু চাইলেণ্ট মই আছোঁ এতিয়া স্কুলৰ মোৰ স্কুলৰ ভিতৰত চাইলেণ্ট ইহঁতি চবত ৰেডি হৈ আছে ৰেডি হৈছো আমাৰ ৰিহাৰ্চেলৰ কিছু মুহূৰ্ত মই ভিডিঅ' কৰি ৰাখিছিলো আপোনালোকক দেখাই আছো আপোনালোকে অলপ ভিডিঅ'টো চাই যাব
ডান্স একাডেমি অফ ক্রেজি ডান্স গ্রুপ ক্রেজি ডান্স গ্রুপ এর নামটো কিয় দিছো ছোৱালীকেইজনী গোটেইকেইজনী পাগলা টাইপৰ মোৰ ছোৱালীকেইজনী সবেই এটি পুৰা পাগলা টাইপৰ তো সেই নামটো দিছো যা সেইকাৰণে ক্রেজি ডান্স গ্রুপ মানে নামটো দিছো যদি আপোনালোকে বিহু অনুষ্ঠানত যদি তেওঁলোকে যদি বিচাৰে পাবলে এটা খুব ধুনীয়া পাৰফৰ্মেন্স কৰিব তেওঁলোকে খুব ধুনীয়া সুন্দৰ শ্ব' কৰিব মই ভবাতকৈ তাৰমানে তেওঁলোকে বহুত বেছি ভাল কৰিছে তো আশা কৰিছোঁ আপোনালোকৰ মাতক আপোনালোকৰ ওচৰ ষ্টেজখনত তেওঁলোকক পাবৰ কাৰণে এই তলতীয়া নাম্বাৰ আপোনালোকে যোগাযোগ কৰক আপোনালোকৰ বিহু মহোৎসৱখন ধুনীয়া সুন্দৰ কৰি তুলিব তো সকলোকে ৰঙালী বিহু শুভেচ্ছা জনাই আমাৰ আৰ কে ডান্স একাডেমীৰ ফালৰ পৰা আৰু আৰ কে ডান্স মানে ক্ৰেজি ডান্স গ্ৰুপৰ সকলো সদস্যৰ ফালৰ পৰা আপোনালোকক ৰঙালী বিহু শুভেচ্ছা জনাইছিলোঁ তো